না, মীৰা বৰঠাকুৰৰ কোনো এটা ফেক্টৰেই নহয়। আজি মীৰা বৰঠাকুৰৰ ডাঙৰীয়ানী তেওঁ কোনটো মই যিটো যদি মই ভুল হোৱা নাই তেওঁ আৰ জে ডিটো আছিল, তাৰপিছতে বিজেপিত থাকিল, তাৰপিছতে কংগ্ৰেছ, এই ইলেকশ্যনৰ পিছতে কংগ্ৰেছৰ পৰা পলাব তেওঁ। মীৰা বৰঠাকুৰটোতো কংগ্ৰেছতো নাথাকে, ক'ত যায় ক'ব নাই নহয়। এতিয়া এটা ঘূৰি ফুৰা কেঁকুৰাৰ তেল নাই বুলি অসমীয়াত কথা এষাৰ আছে। গতিকে মীৰা বৰঠাকুৰ ডাঙৰীয়ানী বিজেপিত থাকোঁতে আমি লগ পাইছিলোঁ, তেওঁ মানে তেওঁ ভোকেল হয় কিন্তু লিডাৰ হিচাপে সেই লিডাৰশ্বিপৰ এটা কোৱালিটি তেখেতৰ তাত নাই, আৰু সেই লিড কৰিব পৰা কেপাচিটি নাথাকাৰ কাৰণে তেখেতে মস্পৰ দলে যিকোনো দলেও তেওঁক এটা গুৰুত্ব নিদিয়ে বেছিকৈ। এইবাৰ কংগ্ৰেছৰ কেণ্ডিডেটেই নাছিলে গুৱাহাটীৰ পৰা, সেইকাৰণে মীৰা বৰঠাকুৰ আহিল কংগ্ৰেছলৈ, লগে লগে টিকেটটো তেখেতক দিয়া হ'ল। কাৰণ হাৰিব যেতিয়া অৰিজিনেল কংগ্ৰেছক কিয় হেৰুৱায়, তো বেলেগৰ পৰা অহা কংগ্ৰেছক দি পেলাই সিহঁতে দায়মুক্ত হৈছে, কাৰণ কংগ্ৰেছৰ মানুহখিনিয়ে টিকেটৰ কাৰণে বিচৰা নাই। গতিকে সেইটো ক্ষেত্ৰত এতিয়া মীৰা বৰঠাকুৰ আমাৰ কাৰণে ফেক্টৰ নহয়, এইটো নচলা টকা আৰু মীৰা বৰঠাকুৰ বা আজি গুৱাহাটী ছিটটোৰ বাবে। গতিকে আমি বৰ বেছিকৈ ক'ব নাযাওঁ, আমি কৰ্মত বিশ্বাস কৰা দল আৰু আমাৰ দলত এই খুব ধুনীয়াকৈ কাম হৈ আছে, আৰু আমাৰ বিজুলী বাইদেউ জিকিব, বেলেগৰ কথা আমি বেছি চৰ্চা নকৰোঁ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীৰ এটাই ছিট আছে গুৱাহাটী লোকসভা, আৰু এইটোতো আমি 100% বিজেপিৰ দখলত হ'ব, কাৰণ যোৱা বহুকেইটা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীয়ে জয়লাভ কৰিছে, আৰু জয়লাভ কৰাৰ মুখ্য কাৰণটো হৈছে উন্নয়ন। আজি খোৱা পানীৰ ব্যৱস্থাকে আৰম্ভ কৰি ৰাস্তা পদূলি, যি চহৰখনক উন্নয়ন কৰা, ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে যিবিলাক উন্নয়নৰ কাম হৈছে, ব্ৰহ্মপুত্ৰৰ ওপৰত ব্ৰিজ হৈছে, আৰু এই গোটেইখিনিৰ যদি আমি চাওঁ তাৰ ওপৰতে বেছ কৰি পেলাই ৰাইজে পুনৰবাৰ ভোট দি পেলাই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী আমাৰ বিজুলী বাইদেউক জিকাব, আৰু খুব আৰামতে অনায়াসে আমি এই নিৰ্বাচন গুৱাহাটী লোকসভা সমষ্টি জিকিব পাৰিম। আৰু যিটো মানে হিউজ মাৰ্জিন, আজিলৈকে গুৱাহাটীত ভাৰতীয় জনতা পাৰ্টীয়ে বা অন্য দলে যিমান ভোট পোৱা নাই তাতকৈও বেছি ৰেকৰ্ড মাৰ্জিনত এইবাৰ গুৱাহাটী লোকসভা সমষ্টি জিকিব।